এ হৰি কি চলিছে? আপুনি বোলে আক প্ৰাণে মৰা ভাবুকি দিছে। ঐ তই ইয়াত এনেকৈ কি কৰি আছ? ঠিক কি কৰে চাই কি কৰিছ? এইবোৰ মোক লকাবত কিয় ভৰাইছে? অলপ সাৱধান হবি, কেতিয়াবা এনেকুৱাতে খুব দামী বস্তু হাতৰ পৰা সৰি পৰিলে ধৰি ৰাখিব নোৱাৰিবি। এবাৰ চাকৰিটো ঘূৰাই পালে বুলি বাৰে বাৰে সেইটো ৰিপিট হ'ব বুলি নাভাবিব। এইবাৰ কিন্তু আপোনাৰ ফাইনেল পেকআপ হৈ যাব পাৰে। চান্দমাৰী চান্দিনী আজি সন্ধিয়া 6 বজাত, 9 বজাত আৰু 11 বজাত কেৱল ৰেঙনিত।